ক্লাস টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। পুনৰ ৰঙা চীনৰ ষড়যন্ত্ৰ, এইবাৰ নেপালৰ ভূমি দখল কৰিছে ৰঙা চীনে আৰু তাৰ পাছতেই কাঠমাণ্ডুত এক প্ৰকাৰ প্ৰতিবাদমুখৰ পৰিৱেশে বিৰাজ কৰিছে। এই গুৰুত্বপূৰ্ণ খবৰ জনাইছো টাইমেটৰ দৰ্শকসকলক। চীনে দখল কৰিছে নেপালৰ ভূমি, ৰঙা চীনৰ ষড়যন্ত্ৰক লৈ এতিয়া সৰব হৈ পৰিছে নেপালৰ কাঠমাণ্ডু। চীনৰ বিৰুদ্ধে উত্তাল পৰিস্থিতিয়ে বিৰাজ কৰিছে কাঠমাণ্ডুত, কাঠমাণ্ডুত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজে। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে ৰঙা চীনে মাটি দখল কৰিছে নেপালৰ। লোকতান্ত্ৰিক যুৱ মৰ্চাৰ আহ্বানত ইতিমধ্যেই নেপালৰ কাঠমাণ্ডুত তীব্ৰ প্ৰতিবাদ সাব্যস্ত হোৱা পৰিলক্ষিত হৈছে। সীমান্তৱৰ্তী অঞ্চলত চীনে নেপালৰ ভূমি দখল কৰা বুলি দাবী উত্থাপন কৰি প্ৰতিবাদকাৰীয়ে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু দখল কৰা ভূমি এৰি দিয়াৰ দাবী লোকতান্ত্ৰিক যুৱ মৰ্চাৰ। যদিহে ৰঙা চীনে অতি শীঘ্ৰেই দখল কৰা ভূমি এৰি নিদিয়ে পৰিস্থিতি ভয়ংকৰ হ'ব। নেপালৰ আভ্যন্তৰীণ বিষয়ত চীনক হস্তক্ষেপ নকৰিবলৈ সকীয় নিদিয়া পৰিলক্ষিত হ'ল। নেপালৰ হুমলা জিলাত অবৈধভাৱে 20টা ঘৰ নিৰ্মাণ কৰিছে ৰঙা চীনে আৰু অঞ্চলটোত স্থানীয় লোকসকলৰ প্ৰৱেশতো বাধা দিছে চীনৰ সেনাবাহিনীয়ে। এক প্ৰকাৰ নেপালৰ ভূমি অধিগ্ৰহণ কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু চীনৰ সেনাই ঘাটি স্থাপন কৰা বুলিও সন্দেহ প্ৰকাশ কৰিছে কাঠমাণ্ডুৰ একাংশ লোকে। আৰু চীনে দখল কৰিছে নেপালৰ ভূমি, তাৰ পাছতেই পৰিস্থিতি উত্তপ্ত হৈ পৰিছে। চীনৰ বিৰুদ্ধে উত্তাল হৈ পৰিছে নেপালৰ কাঠমাণ্ডু আৰু কাঠমাণ্ডুত ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত হৈছে, বহু লোক ওলাই আহিছে আৰু কাঠমাণ্ডুত ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰি চীনক সকীয়াই দিয়া পৰিলক্ষিত হৈছে। আৰু নেপালৰ আভ্যন্তৰীণ কাম কাজত অথবা কাৰ্যকলাপত হস্তক্ষেপ নকৰিবলৈ আহ্বান জনাইছে লোকতান্ত্ৰিক মৰ্চাই। সীমান্তৱৰ্তী অঞ্চল চীনে নেপালৰ ভূমি দখল কৰা বুলি দাবী উত্থাপন কৰিছে প্ৰতিবাদকাৰীয়ে আৰু দখল কৰা ভূমি এৰি দিয়াৰ দাবী লোকতান্ত্ৰিক যুৱ মৰ্চাৰ। নেপালৰ আভ্যন্তৰীণ বিষয়ত চীনক হস্তক্ষেপ নকৰিবলৈ সকীয়াই দিয়া পৰিলক্ষিত হ'ল লোকতান্ত্ৰিক যুৱ মৰ্চা নামৰ সংগঠনটোৱে ৰঙা চীনক দিলে সকীয়নি। নেপালৰ হুমলা জিলাত অবৈধভাৱে 20টা ঘৰ নিৰ্মাণ কৰিছে চীনে আৰু অঞ্চলটোত স্থানীয় লোকসকলৰ প্ৰৱেশতো চীনৰ সেনাবাহিনীয়ে বাধা দিয়াৰ এক প্ৰকাৰ অভিযোগ উত্থাপন হৈছে আৰু চীনৰ সেনাই ঘাটি স্থাপন কৰা বুলিও সন্দেহ প্ৰকাশ কৰিছে কাঠমাণ্ডুৰ একাংশ ৰাইজে আৰু তাৰ পাছতেই পৰিস্থিতি হৈ পৰিছে উত্তপ্ত।